এইটো চাওক মানে আচলতে কৰ্ম সংস্কৃতিৰ একোটা নমুনা, কাৰণ কৈ সেই একেখিনি বিষয়া কৰ্মচাৰীয়ে 5টা বছৰত 4,02,000 ঘৰ নিৰ্মাণ কৰিছিলে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মই দায়িত্ব লোৱাৰ পিছত আমি কৰ্ম সংস্কৃতিৰ জৰিয়তে 24 মাহত আমি 6 লাখতকৈ অধিক 6,83,000 ঘৰ নিৰ্মাণ কৰিব পাৰিছোঁ। গতিকে সেইখিনি বিষয়া কৰ্মচাৰীয়ে তেওঁলোকে নিৰ্মাণ কৰিলে 4,05,000 বছৰত আৰু সেইখিনি বিষয়া কৰ্মচাৰীয়ে নিৰ্মাণ কৰিলে 2 বছৰত 6,37,000। গতিকে এইটো স্বাভাৱিকতে আমাৰ কাৰণে এটা কৰ্ম সংস্কৃতিৰ যে সুন্দৰ তাৰ এটা নিদৰ্শন। আৰু এতিয়া আমি অকল সেইটোৱে নহয়, আমি একেলগে 2 লাখ মানুহৰ আমি গৃহ প্ৰৱেশৰ কাৰণে অনুষ্ঠান আমি আয়োজন কৰিম। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এই মে মাহতে এটা সময় দিব আৰু একেদিনাই 2 লাখ মানুহে সাংসদ, বিধায়ক, জনপ্ৰতিনিধি, আমাৰ MLA, মন্ত্ৰী, আমাৰ পঞ্চায়তেই হওক বা যিকোনো ধৰণৰ বা লিডিং চিটিজেন বা বিশিষ্ট সমাজসেৱকৰ জৰিয়তে 2 লাখ মানুহৰ আমি লিষ্ট প্ৰস্তুত কৰি আছোঁ আৰু সেই 2 লাখ মানুহে প্ৰতিটো ঘৰত গৈ পেলাই আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা উদ্বোধন কৰাৰ পিছতে কণ্টেক্ট পিছতে তেখেতে উদ্বোধন কৰিব দিন। আৰু অকল পাঠশালা পৌৰসভা নহয়, আমাৰ বজালীৰ কাৰণেও এটা আনন্দৰ দিন, কাৰণ কিয় আমাৰ এই পৌৰসভাই তেওঁলোকে নিজাকৈ এটা নিজা ব্ৰেণ্ডৰ অমৃত বজালীৰ নাম দি পেলাই এটা ব্ৰেণ্ডৰ পানীৰ ব্যৱস্থা কৰিছে আৰু সেই পানীৰ 20 লিটাৰৰ যি টেংক থাকিব সেইখিনি বিভিন্ন বিয়া সভাত আদিত ইয়াৰ পৰা চেল কৰিব পাৰিব আৰু যাৰ কাৰণে নেকি মানুহে সুলভ মূল্যটো পাব 80 টকা না 60 টকা 60 টকা মাত্ৰ 60 টকাতে 20 লিটাৰৰ তেওঁলোকে মানে 1 টকা গেলেন পাব। আৰু মই ভাবোঁ যে আগন্তুক দিনত আমাৰ এই অঞ্চলত টাউনত মানুহে বিশুদ্ধ পানী ইয়াৰ পৰা যিহেতু পৌৰসভাৰ ৰেছপনচিবিলিটি থাকিব আৰু চাৰ্টিফাইড পানী, গতিকে মই পৌৰসভাৰ চেয়াৰমেন জুলিচুদী ডাঙৰীয়ানীৰ লগতে ভাইচ চেয়াৰমেন ৰাতুলৰ লগতে সমূহ কমিশ্যনাৰসকলক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু বিশেষভাৱে এই স্কিমটো আচলতে পৌৰসভাৰ স্থাপন হোৱাৰ আগতে যোৱাবাৰ তেতিয়া মই যিহেতু দায়িত্বত আছিলোঁ আৰু আমাৰ কাকুমণি শইকীয়া তেখেতো আছিলে, গতিকে তেখেতকো মই ধন্যবাদ জনাইছোঁ যে আগন্তুক দিনত এইটো যাতে আৰু যাতে আমি এক্সপেনশ্যন কৰিব পাৰোঁ, কাৰণ এতিয়া আমি ধৰক ইয়াতে এইটো প্ৰথম আমি কৰিছোঁ। মই ভাবোঁ যে সমূহ পাঠশালা অঞ্চলৰ কাৰণে যাতে এই পানীৰ ব্যৱস্থাটো পাঠশালা পৌৰসভাই যাতে কৰিব পাৰে তাৰ কাৰণে এক্সপেনশ্যন ইউনিটো যাতে কৰিব পাৰে তাৰ কাৰণে মই আহ্বান জনাইছোঁ। পৰিয়ালৰ ঘৰে ঘৰে হাঁহি বিৰিঙিছে, আপুনি অসম বিধানসভাত বহু বছৰ ধৰি আছে, এনেধৰণৰ আজি যি 2 দিনৰ পৰিৱেশ, এনেধৰণৰ পৰিৱেশ কেতিয়াবা আপুনি দেখিছিল নে? আগতেতো তেনেকুৱা পৰিৱেশ আহিব কেনেকুৱাকৈ, পৰিকল্পনা থাকিব লাগিব, গতিকে আগতে তেনেকুৱা পৰিকল্পনা লোৱা নাছিলে। এইবাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতে বিশেষ পৰিকল্পনা লৈ এই যে 1 লাখ নিযুক্তি দিম বুলি কৈছিলে আৰু 1 লাখ নিযুক্তি দিয়াটো যিমান ডাঙৰ তাতকৈ বেছি ডাঙৰ কথা হৈছে ট্ৰেন্সপাৰেণ্টলি, যে কোনো ধৰণৰ টকা পইচাৰ লেনদেন নোহোৱাকৈ আজি যি চাকৰি দিয়াৰ ব্যৱস্থা কৰিছে। পূৰ্বৰ কংগ্ৰেছৰ দিনত মান টকা পইচা দি পেলাই চাকৰি লোৱাৰ অভিযোগ বহু আছিলে, APSCকে আদি কৰি বহু আছিলে, কিন্তু পূৰ্বৰ সেই সময়ত কিন্তু কংগ্ৰেছ চৰকাৰ থাকিলেও ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া টেটৰ পৰীক্ষা পাতিছিলে টেটৰ পৰীক্ষাত কিন্তু কোনো ধৰণৰ দুৰ্নীতি হোৱা নাছিলে, কেলেংকাৰি নাছিলে। গতিকে তেখেতৰ কংগ্ৰেছত থাকিলেও কংগ্ৰেছত থকাৰ সময়তো কিন্তু টেট কিন্তু ট্ৰেন্সপাৰেণ্টলিভাৱে হৈছিলে আৰু এতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে যিহেতু ট্ৰেন্সপাৰেণ্ট বিচাৰে, দুৰ্নীতি মুক্ত বিচাৰে আৰু সেই সুযোগটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰি পেলাই একেবাৰে নিখুঁত দুৰ্নীতি নোহোৱাকৈ চাকৰি দিয়াৰ যি ব্যৱস্থা কৰি পেলাই দুখীয়া মেধা শক্তিসকলক আগুৱাই নিয়াৰ কাৰণে যি ব্যৱস্থা কৰিছে নিশ্চিত ৰূপত আগন্তুক দিনত সমাজখন এক সুস্থিৰ ৰূপত আহিবৰ বাবে মই আশাবাদী। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি আশা যে 1ৰ পৰা 5ম স্থানত আমি থাকিম, 1ৰ পৰা 5ম স্থানত থাকিব লাগিলে এইবিলাকো এটা পেৰামিটাৰ যে ট্ৰেন্সপাৰেণ্টলি চাকৰি হৈছেনে হোৱা নাই, ট্ৰেন্সপাৰেণ্টলি মানুহে উদ্যোগ ব্যৱস্থা কৰিব পাৰিছে নে পৰা নাই, যেনেকৈ ইজ অফ ডুইং বিজনেছ, ইজ অফ ডুইং বিজনেছৰ কাৰণে এতিয়াও মানে পৌৰসভাই হওক বা কোনোবা ট্ৰেড লাইচেঞ্চ নিদিলেও অট'মেটিকেলি কি 15 দিন বা 30 দিনৰ পিছত অট'মেটিকেলি তেওঁ লাইচেঞ্চ পাব বা পলিউশ্যনৰ লাইচেঞ্চ পাব। গতিকে এনেকুৱাকৈ সুন্দৰ পৰিৱেশেৰে আমাৰ অসমখন 1ৰ পৰা 5ৰ ভিতৰত অনাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি প্ৰয়াস চলাইছে তাৰ কাৰণে মই বজালীবাসীৰ হৈ পেলাই, বৰপেটা জিলাবাসীৰ হৈ পেলাই আৰু সমগ্ৰ অসমৰ মোৰ পঞ্চায়তৰ ডিপাৰ্টমেণ্টৰ হৈ পেলাই তেখেতক মই আন্তৰিক ধন্যবাদ জনাইছোঁ।